অবৈধ মাদকের চূড়াচালনে স্বর্গরাজ্যে পরিণত হচ্ছে বড়াক উপত্যকা পার্শ্ববর্তী রাজ্য থেকে নিয়ে আসা মাদক পাচারের চেষ্টা করে পাচারকারীরা সেটা আজ নতুন নয় প্রতিনিয়ত পুলিশের হাতে ধরা পড়ছে আজ আবারও বৃহৎ পরিমাণের মাদক দ্রব্য সহ পাঁচ জনকে গ্রেফতার করেছে পুলিশ আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব মাদক বিরোধী অভিযান দিগরকাল ও সালচাপড়ায় দুইটি পৃথক অভিযানে উদ্ধার দুই কেজি চারশো গ্রাম সন্দেহজনক হেরোইন গ্রেফতার পাঁচ অব্যাহত রয়েছে পুলিশের মাদক বিরোধী অভিযান দুইটি পৃথক অভিযানে বৃহৎ সাফল্য পেল পুলিশ প্রথম অভিযানে বড়কলা বিধানসভার শালচাপড়ায় একটি চার চাকার ব্যক্তিগত বাহন আটক করে পুলিশ তল্লাশিতে উদ্ধার হয় পঞ্চাশটি সাবানের কৌটায় পাঁচশো একষট্টি গ্রাম সন্দেহজনক হেরোইন পুলিশ গ্রেফতার করে পাচারে জড়িত কালাই নাতানপুরের বাসিন্দা আফজল হোসেন ও কাটিগড়া কালীনগরের বাসিন্দা আখতার হোসেনকে দ্বিতীয় অভিযানে মণিপুর রাজ্যের চূড়াচানপুর থেকে আগত পুরাতন প্লাস্টিক লোহার টিন বুঝাই একটি ছয় চাকার ট্রাক গাড়িকে কাটিগোড়া বিধানসভার কালাইন দিগরখালে আটক করে পুলিশ পুলিশের তল্লাশিতে গাড়ি থেকে উদ্ধার হয় একশো পঞ্চাশটি সাবানের কৌটায় এক কেজি আটশো একাশি গ্রাম সন্দেহজনক হেরোইন গ্রেফতার করা হয় তিনজনকে ঋত রামমায়াং ও মাঙ্গেলালা মণিপুর রাজ্যের বাসিন্দা অরবিল কুমার বিহার রাজ্যের বাসিন্দা পৃথক অভিযানে উদ্ধাৰ হোৱা হেৰইনৰ বাজাৰ মূল্য কয় কোটি টকা হ'ব জানিছে পুলিচ চুপাৰ নুমাল মাহাতা নিশা এটা আমাৰ বিশেষ অভিযান চলিছিলে আৰু এই অভিযানটো কাটিগড়া আৰু চালচাপৰা অঞ্চলত এই অভিযান চলিছিলে আৰু এই অভিযান কালত আমি পঞ্চাছটা চাবোনৰ বাকচত ছাছপেক্ট টু বি হিৰইনছ য'ত আছিলে তাক আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু জব্ৰকৃত সামগ্ৰীখিনিৰ যি পৰিমাণ আছিলে ফাইভ হাণ্ড্ৰেড ছিক্সটি ওৱান গ্ৰামছ আছিলে পাঁচশ এষষ্ঠি গ্ৰাম আছিলে আৰু তাৰ লগতে দুজনকৈ ব্যক্তিক আমি ধৰিবলৈ সক্ষম হৈছোঁ যি এই নিচাযুক্ত সামগ্ৰী সৰবৰাহ কৰিছিলে এজন হ'ল আফজল হুছেইন নাটানপুৰ আলাইন পুলিচ ষ্টেচন এৰিয়াত আৰু দ্বিতীয়জন ব্যক্তি হ'ল আখতাৰ হুছেইন তেওঁ কাটিগড়া অঞ্চলৰ গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই জব্দকৃত সামগ্ৰীখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় তিনি কোটি টকা তাৰ লগতে আমি এটা মাৰুতি অল্ট' গাড়ী গাড়ীখনৰ জৰিয়তে তেওঁলোকে ইয়াক এটা সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে গতিকে এই চুবুৰীয়া ৰাজ্যৰ পৰা অহা এই সামগ্ৰীখিনি আমি ধৰিবলৈ সক্ষম হ'লোঁ আজি পুৱতি নিশাৰ পৰা আমি এটা আৰু এটা অভিযান চলিছিলে এই অভিযান চলি সিঘৰ খাল যিটো আমাৰ ট'ল ট'ল গে'ট আছে সেই ট'ল গেট অঞ্চলত এই অভিযান চলিছিলে আৰু অভিযান কালত আমি ফ'ৰ জিৰ' নাইন এখন ট্ৰাক আমি ইণ্টাৰচেপ্ট কৰোঁ এই গাড়ীখন মণিপুৰৰ চূড়াচানপুৰৰ পৰা আহি আছিলে খান তালাচী চলাওক তাত তিনিজন ব্যক্তিক আমি আটক কৰোঁ আৰু তাৰ লগতে সৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী এশ পঞ্চাছটা চাবোনৰ বাকচত এক্সপেক্টেড টু বি হিৰইনছ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ নিচাযুক্ত সামগ্ৰীখিনিৰ যিটো পৰিমাণ সেই পৰিমাণ হ'ল ওৱান পইণ্ট এইট এইট ওৱান কিলোগ্ৰাম ইয়াৰ চোৰাং বজাৰত ইয়াৰ মূল্য হ'ব প্ৰায় চাৰে ন কোটি টকা এই যিখিনি সামগ্ৰী আছে এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা সৰবৰাহ কৰি আমাৰ জিলাৰ জৰিয়তে তেওঁলোকে অন্য চুবুৰীয়া ৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা আছিলে বুলি আমি প্ৰাৰম্ভিক তথ্যত গম পাইছোঁ যোৱাকালি আমাৰ যিটো অভিযান চলিছিলে এই অভিযান কালত কেইজন ব্যক্তিয়ে আমাৰ পলাই যাব বিচাৰিছিলে যিজন ব্যক্তি ইয়াত ইনভলভ আছিলে তাৰে এজন ব্যক্তি পলাই যোৱাৰ সময়ত তাত থকা আমাৰ যি আৰক্ষীৰ যিটো দল আছিলে যদি দুজাই ব্লেংক ফায়াৰ কৰিব লগা হ'ল তেওঁক কৰায়ত্ব কৰিবৰ কাৰণে তেওঁ এটা পুখুৰীত তেওঁ তাৰপিছত পৰি গ'ল তাৰপিছত আমি তেওঁক কৰায়ত্ব কৰিলোঁ আৰু তেওঁক লৈ পম খেদি আমি বাকীজন ব্যক্তিক আমি চাঞ্চপৰা ধৰিবলৈ সক্ষম হ'লোঁ ৰাতি আৰু গোটেই সামগ্ৰীখিনিও আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ সেই ঘটনাটো আমাৰ গুমৰাপৰা ষ্টাৰ্ট হৈছিলে